নমস্কাৰ দৰ্শকসকল, আজি মোৰ পাকঘৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ হাঁহৰ মাংসৰ এখন বিশেষ আঞ্জা। সেয়ে আহকচোন চাওঁ কেনেকৈ বনাইছোঁ। হাঁহৰ মাংসৰ বাবে মই 2টা মিডিয়াম চাইজৰ পিঁয়াজ কাটি লৈছোঁ আৰু 2টা মিডিয়াম চাইজৰ আলু কাটিছোঁ। এয়া ডালচেনি, লং 3টা, ইলাচি 2টা, ৰঙা জলকীয়া 2টা আৰু আদা নহৰুৰ পেষ্ট তৈয়াৰ কৰি লৈছোঁ। আৰু মছলাৰ বাবে মই এয়া জিৰা পাউডাৰ, মিট মছলা, জলকীয়া গুড়া লৈছোঁ, নিমখ সোৱাদ অনুযায়ী ল'ব আৰু এয়া ধনিয়া পাউডাৰ লৈছিলোঁ। নেমু ৰস, হালধি আৰু নিমখেৰে মই 1 ঘণ্টাৰ আগতে এই মাংসখিনি মেৰিনেট কৰি ৰাখিছিলোঁ। এয়া মই ডাঙৰ চামুচেৰে 3 চামুচ মাষ্টাৰ্ড অইল ইয়াতে দিছোঁ। তেলখিনি গৰম হোৱাত মই ইয়াত পিঁয়াজ দিছোঁ। পিঁয়াজৰ লগতে আদা নহৰু পিছা জুই আছিলে সেয়া দিছোঁ, লগতে শুকান জলকীয়া। লাহে লাহে সকলো দি দিছোঁ ইয়াতে আৰু ধুনীয়াকৈ মিক্স কৰি দিছোঁ। পিঁয়াজখিনি আপোনালোকে ৰঙচুৱা নোহোৱালৈকে এনেদৰে ভাজি থাকিব। এয়া চাওক, আমাৰ পিঁয়াজখিনি লাহেকৈ ৰঙচুৱা হ'বলৈ ধৰিছে। এতিয়া মই মেৰিনেট কৰা মাংসখিনি ইয়াতে দি দিছোঁ। আৰু ধুনীয়াকৈ মই এতিয়া মিক্স আপ কৰি দিছোঁ। এতিয়া আমি যি যি মছলা থৈছিলোঁ সেয়া সকলো আমি দিছোঁ, লগতে ডালচেনি পিচিকেনিও ইয়াতে আমি একেলগে দি দিছোঁ। এতিয়া ধুনীয়াকৈ মিক্স আপ কৰি লৰাই দিছোঁ আৰু জলকীয়া গুড়িখিনি মই এতিয়াহে দিছোঁ, মছলাখিনিৰ লগত মই দিয়া নাছিলোঁ। এতিয়া মই আলুখিনি দিছোঁ ইয়াতে আৰু আকৌ ধুনীয়াকৈ মিক্স কৰি দিছোঁ। চাব যাতে কেৰাহীখনত লাগি নাথাকে, ধুনীয়াকৈ মিলাই দিব। ধুনীয়াকৈ লৰোৱাৰ পাছত এতিয়া মই পানী দিছোঁ, যিহেতু মই ইয়াত গ্ৰেভি বনাইছোঁ। ধুনীয়াকৈ লৰাই দিব। এতিয়া মই ধুনীয়াকৈ ঢাকনি এখন দি কেনে ঢাকি দিছোঁ। এয়া দেখিছে, লাহে লাহে উতলিবলৈ অলপ আৰম্ভ কৰিছে, ধুনীয়াকৈ সিজিছে। এয়া দেখিছে, এতিয়া পানীটো ধুনীয়াকৈ শুকাই আহিবলৈ ধৰিছে। এতিয়া আমি ইয়াত বিলাহী এটা মিডিয়াম চাইজৰ ধুনীয়াকৈ কাটি মেলি ইয়াতে দি দিছোঁ। এতিয়া ধুনীয়াকৈ হাতাৰে লৰাই দিব। এয়া চাওক, আমাৰ মাংসখিনি ধুনীয়াকৈ গ্ৰেভি আকাৰত আহি গৈছে। দেখিয়ে খাওঁ খাওঁ লগা নাইনে? এয়া মোৰ মাংস ৰেডি। গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিব পাৰে। লগতে মই দালি অলপ বনাইছিলোঁ, মচুৰ দাইল, কণ বিলাহী দি বনাইছিলোঁ। এয়া চাওক মাংস। যিহে বৰষুণৰ বতৰ, এনেকৈ খাবলৈ মন নাযায়নে? যদি মোৰ ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যাতে আপোনালোকে আগলৈ আৰু এনেকুৱা ভিডিঅ' পাবলৈ পাৰে। আৰু ছাবস্ক্ৰাইব কৰিলে কাষত থকা বেল আইকনটো দবাবলৈ নাপাহৰিব।